মুরগির মাংস ভাত আলু ডালি নুজানো ব্লগলে আপনাদের স্বাগতম জানাইছো। আজি আমার বলি নাম সুহানা হয়। ভিডিওটি যদি ভাল লাগে লাইক করে দিব, তারপর শেয়ার করে দিব, তারপর সাবস্ক্রাইব করে দিব, কমেন্ট করে দিব। এ তোমার নাম কোয়া? মোর নাম হল খাদিজা বেগম। তোমার নাম কোয়া? মোর নাম হল আম্বিয়া খাতুন। আম্বিয়া খাতুন ভাল নাম হল। এটা আমি খাম, এইটো কমলা, এই কমলা ফুল দিবা। ও সেলাই সময় এইটো এইটো পিস এইটো আমি সেলাই আছো। এইটো সিলাই আছে। এইটো এইটো চাকি পাত, এইটো এক ভাত। হেল্ল, আমার সুহানা লগি হতে আর মোর ঘর আলহী আহিছে, সেইকাৰণে এতিয়া মই ৰান্ধিম। দুপৰীয়াৰ তৰকাৰী আছে, মাংস আছে, তাৰপিছত এয়া ভাজি আছে, দালি আছে। এতিয়া অলপ মাছ ফ্ৰাই কৰোঁ আৰু মাছৰ কণী আনিছোঁ। দুপৰীয়াৰ বন্ধাকবি, মটৰ, বিলাহী এইবিলাকৰ ভাজি আছে, তাৰ লগত মই মাছৰ কণী মিক্স কৰি ভাজি ল'ম। ইহঁতে অলপমান খেলি আছে আৰু পঢ়া নাই, মানে বাৰ্থডে এটা যাব সিহঁতে, সেইকাৰণে সিহঁতে পঢ়া নাই। আৰু অলপ বিৰিয়ানী বনাম। মাছৰ কণী ভাজিম। এয়া মাছৰ কণী, পিঁয়াজৰ পাত, কেঁচা জলকীয়া আৰু মছলাখিনি দি লৈছোঁ, মিক্স কৰি লৈছোঁ। প্ৰথমতে মই মছলা, নিমখ, হালধি এইখিনি দি ভালদৰে এইখিনি মিক্স কৰি লৈ আছোঁ। কৰি এক মাছৰ কণী এয়া মছলাৰে ভালদৰে মিক্স কৰি ল'লোঁ। এয়া পিঁয়াজৰ পাত, প্ৰথমতে মই এনেকৈ কণীখিনি দি দিলোঁ, অলপমান ভাজি ল'ম আৰু ন, মানে ফুটিবা ন। তেল দিছোঁ, তেল দি কিনে এনেকৈ ভালদৰে অলপ ফ্ৰাই কৰি লৈছোঁ। মিঠাতেল অলপ অলপকৈ দি আছোঁ। এইফালে বিৰিয়ানী বনালোঁ, ধুনীয়া ডেকৰেশ্যন হৈছে, বিৰিয়ানী ধুনীয়া পাতি ন, দেখাত ধুনীয়া লাগিছে, ধুনীয়া দি দিবা নেকি এতিয়া। আৰু অলপ ভাল আলহী আহিছে, খানা মাৰে দি হাতীগাঁও হাউচপেট। আসসালামু আলাইকুম। আজি পিছদিনাখন ৰাতিপুৱা আলহী গুচি যাব, সেইকাৰণে ৰাতিপুৱা উঠি মই এয়া বাছ এয়া গোটেই বাচন বৰ্তনখিনি ধুলোঁ, বাচন বৰ্তনখিনি ধুলোঁ। ইপিনে বেঙেনা ফ্ৰাই বনাম, এয়া বেঙেনাখিনি কাটি ল'লোঁ, ইয়াতে বেচন মছলাখিনি মিক্স কৰি ল'লোঁ, ফুলকবি, বিলাহী, মটৰ, মাছেৰে তৰকাৰী বহাইছোঁ। এতিয়া বেঙেনা ফ্ৰাই হৈ গ'ল, তৰকাৰী গৰম কৰি আছোঁ। এফালে তৰকাৰী এতিয়া আলহী খাব দিম। খিৰে ভাজি দি আছোঁ, আজি স্কুলত কোৱা
মিষ্টাৰে গৈ থৈ আহিছিলে কাৰণ মোৰ অলপ ভৰিত দুখ পাইছোঁ সেইকাৰণে ভালদৰে খোজকাঢ়িব নোৱাৰোঁ এতিয়া মই তাইক লৈ আহোঁ গুচাই দিয়া গুচাই দিয়া আমাৰ চুহানা গানৰ ক্লাছৰ পৰা এতিয়া ঘৰত লৈ গৈ আছোঁ মোৰ মন কিবা কোৱা গান এটা গান গান এটা আনি আজি কি গান শিকিছা আজি গান কি শিকাইছে আজি লিখাইছে নে গাব দিছে কোনটো গাব দিছিলে এটা ৰাগ গাব দিছে কচোন পিয়াকি নাজাৰিয়া যাদু ভাৰি পিয়া পিয়াকি নাজাৰিয়া যাদু ভাৰি পিয়াকি নাজাৰিয়া যাদু ভাৰি মোহগাৰি ৰে মাহাৰি তাই ঠাণ্ডাৰ দিন তাই টেবুলত নবহে ইটো টেবুলত তাই বিচনাত বহি বহিয়ে পঢ়ে আমাৰ হাই কোৱা অলপ হাই এনেকুৱা হৈছে ভাল হৈছে সেয়ে তাই লিখি আছে হিন্দী
আৰু মই এটুত কভাৰ লগাই দিও এটুত কভাৰ লগোৱা হোৱা নাছিল সেইকাৰণে মেমে কপি চোৱাই নাছিলে মোৰ ইপিনে ইয়াৰ ভৰিৰ আঙুলিত কিবা হৈছে এইফালে ফুলি আছে একটু ৰঙা ৰঙা হৈছে এয়া সেইকাৰণে এইটো ভালদৰে যাব পৰা নাই কৰক এঠাইত যাব লগা আছিল কিন্তু নগ'লোঁ ৰেডি মা দিয়া কেচি নালাগে এইফালে সোমাই দিম তুমি হেৰি আনা নালাগে কাটিব তুমি এইটো অলপ ডাঙৰ আছে নাই হ'ব এইটো এইটো লগাই দিম মই লগাই দিম এইটো ডাঙৰ এইটো হয় ধৰা মই লগা এই ব্লেড ক'ত এইটো ব্লেড ব্লেড নালাগে তুমি এইটো ধৰাচোন সবকে এনেকুৱা পেকিঙে দিছে অৰুচিটো ইণ্ডিগ' এয়াৰলাইন্সৰ ইণ্ডিগ'ৰ মিটিং আছিলে এয়াৰপৰ্টৰ ভিতৰত প্ৰেছ মিট আছিল আৰু সেই মিটিঙত গৈছিলে তাৰ পৰা এতিয়া ৰাতি 6:30 বাজিছে আহি পাইছে আৰু এইবিলাক খাব দিছিলে তাতে খোৱা নাই লৈ আহিছে এয়া ভাত আৰু এইবিলাক পেকিং ৰুটি এইটো বাকী এটা ইমান ভাল বস্তু দিছে মোৰ এইটো প্ৰয়োজনে আছিল ৱাটাৰ বটল এইটো মোৰ প্ৰয়োজনে আছিল ইণ্ডিগ' এইটো মিক্স তৰকাৰী এইটো চালাড নেমু এইটো ৰুটি এইটো মিঠাই এইটো পনীৰ চাগে এটা সুধিব এটা পনীৰ এইটো খোলা ভাতৰ হেৰিটো খোলাচোন চাওঁ তাতে কি আছে এইটো তেতিয়ালৈ মাতা বেবীক মাতা আমা তোমাৰ আব্বা কিবা আনিছে তোমাক মাতি আছে আমাৰ এইটো চোৱা আম্মা এই তোমাৰ আব্বা আহিছে কিবা আনিছে আমাৰ তোমাৰ আব্বা কিবা আনিছে মাতিছে আম্মা এইটো চোৱা তোমাৰ আব্বা কিবা আনিছে মাতিছে খোৱা বস্তু আনিছে উঠা আমা ইমান ঘামি গৈছে এই কিবা কিবা আনিছে উঠা উঠা তোমাৰ আম্মা মাতিছে বা উঠা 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 তোমাৰ আব্বা অকলে নাখায় বোলে এইটো চোৱা তোমাৰ আব্বা বোলে অকলে নাখায় কিবা আনিছে এইটো চোৱা কি কি কেনেকুৱা পেকেটত ডায়েৰী আমা আৰু এইটো কি কাৰ্ড চাৰ্ড ৰখাৰ কাৰণে পাৰ্চ ৰুটি হেৰি চোৱা ৰুটি কাম দে কিয় পনীৰ দি খোৱা
পনিরের ঝোল ইয়াদ লৈ লওয়া রাতে কেটা বাজেছে এটা 12টা বাজেছে না তুমি আর তাইক নহয় কই কোন খায় মান রাতে মাতি সোয়ালে খায় হে আনতে